অহম সুক্তিয়ে নোৱাৰিলে আলফাৰ আলোচনাৰেও সম্ভৱ নহ'ল। এইবাৰ জাতিৰক্ষাৰ অস্ত্ৰ হ'ব সমষ্টি পুনৰ গঠন। 26 জুলাইৰ পূৰ্বেই খচৰা প্ৰকাশৰ প্ৰস্তুতি। লক্ষ্য জাতিৰক্ষা নে নিৰ্বাচনী অংক? দিল্লীত মুখ্যমন্ত্ৰীৰ তৎপৰতাত কিহৰ ইংগিত? জাতি এতিয়া অস্তিত্বৰ সংকটত। 1985ৰ পৰাই জাতিৰক্ষাৰ শ্লোগানেৰে অসমৰ ৰাজনীতিৰ অনেক পথ পৰিৱৰ্তন ঘটিল। অসম আন্দোলন হ'ল, অসম চুক্তি হ'ল, আঞ্চলিকতাবাদী চৰকাৰ হ'ল, ৰাষ্ট্ৰবাদী দল দুবাৰকৈ শাসনলৈ আহিল, কিন্তু জাতিৰ অস্তিত্ব সুৰক্ষিত নহ'ল। জাতিৰ সংকটৰ নাম লৈ কেৱল চলি থাকিল ৰাজনৈতিক লাভালাভৰ অংক। কোৱা হৈছিল অসম চুক্তিয়ে ৰক্ষা কৰিব জাতিৰ অস্তিত্ব। কোৱা হৈছিল আলফাৰ আলোচনাই সুনিশ্চিত কৰিব জাতিৰ অস্তিত্ব। কিন্তু কোৱা কথা সকলো ফুটুকাৰ ফেন হ'ল। এইবাৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে ৰাইজৰ সন্মুখত তুলি ধৰিছে জাতিৰক্ষাৰ নতুন ফৰ্মুলা, সমষ্টি পুনৰ গঠন। তাৰ বাবে হঠাৎ ৰাজধানী দিল্লীত অত্যধিক তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সমগ্ৰ দেশত 2026 চনত সমষ্টি পুনৰ গঠন হ'ব, কিন্তু অসমত 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বেই সমষ্টি পুনৰ গঠনৰ কুচকাৱাজ আৰম্ভ কৰিছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে। সমষ্টি পুনৰ গঠনৰ সিদ্ধান্ত নিৰ্বাচন আয়োগেই ল'ব যদিও ইয়াৰ যে চৰকাৰৰ শ্ৰুতলিপিতেই হ'ব সেয়া নিশ্চিত। ইয়াৰ বাবে হঠাৎ দিল্লীত অত্যাধিক তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কিয়নো 2024ৰ লোকসভা নিৰ্বাচন নতুন সমষ্টি অনুসাৰে অনুষ্ঠিত হ'বলৈ হ'লে খচৰা এতিয়াই প্ৰকাশ পোৱাটো বাধ্যতামূলক হৈ পৰিছে। জুন জুলাইৰ ভিতৰত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পালেহে পৰৱৰ্তী 10 মাহত নতুন সমষ্টি গঠন সম্ভৱ হৈ উঠিব। যদিহে অতি শীঘ্ৰেই সমষ্টিৰ সীমা পুনৰ গঠনৰ খচৰা প্ৰকাশ পায়, তেনেহ'লে দুৰ্গা পূজাৰ পূৰ্বে নিৰ্বাচন আয়োগে শুনানি গ্ৰহণ কৰি সহমতৰ ভিত্তিত সমষ্টি পুনৰ গঠনৰ কাম আগুৱাব পাৰিব। তদুপৰি অহা 26 জুলাইত উচ্চতম ন্যায়ালয়ত সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণক লৈ অনুষ্ঠিত হ'ব শুনানি। এই শুনানিৰ পূৰ্বেই সমষ্টি পুনৰ গঠনৰ খচৰা প্ৰকাশ কৰিবলৈ দিল্লীত তৎপৰ হৈ আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কিন্তু প্ৰশ্ন উঠিছে জাতিৰ অস্তিত্বৰ নে ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ বাবে মুখ্যমন্ত্ৰীৰ এই তৎপৰতা? অসম্পূৰ্ণ NRCৰে কিয় সমষ্টি পুনৰ গঠনৰ কুচকাৱাজ? বিগত কংগ্ৰেছ চৰকাৰৰ আমোলত যেতিয়া সমষ্টি পুনৰ গঠনৰ কাম আৰম্ভ হৈছিল, তেতিয়া আছুকে ধৰি অসমৰ সকলো দল সংগঠন, আনকি অগপ আৰু বিজেপিয়েও ইয়াৰ বিৰোধিতা কৰিছিল। আছুৱে আনকি অসম বন্ধ পৰ্যন্ত দিছিল। যুক্তি এটাই আছিল, NRC নোহোৱালৈকে সমষ্টি পুনৰ গঠন কৰিবলৈ দিয়া নহ'ব। বিজেপি অগপ শাসনলৈ আহিল, আছুৰ স্থিতিও সলনি হ'ল। NRC নোহোৱাকৈ সমষ্টি পুনৰ গঠন কৰিবলৈ লোৱা হৈছে, আছুৱেও তাত সমৰ্থন জনাইছে। কিন্তু অসম চুক্তিৰ 6 নং দফাক লৈ যে বিস্তৃত প্ৰতিবেদন উচ্চস্তৰীয় সমিতিয়ে দখল কৰিছিল, সেয়া আজিও দিল্লী নাপালেগৈ। খিলঞ্জীয়াৰ বাবে সমষ্টি সংৰক্ষণৰ যি প্ৰস্তাৱ দিয়া হৈছিল সেয়াও বিবেচনালৈ নাহিল। বৰং সমষ্টি পুনৰ গঠনেৰে জাতিৰ অস্তিত্ব ৰক্ষাৰ নতুন ফৰ্মুলা দাঙি ধৰা হ'ল। য'ত হয়ভৰ দিছে সদৌ অসম ছাত্ৰ সন্থায়ো, সেইবাবেই প্ৰশ্ন উঠিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নতুন ফৰ্মুলাৰ লক্ষ্য জাতিৰ অস্তিত্ব ৰক্ষা নে নিৰ্বাচনী অংক? সদৌ অসম ছাত্ৰ সন্থাৰ সন্মতি জাতিৰ স্বাৰ্থ নে ব্যক্তিগত লাভালাভৰ অংকত? অসম চুক্তিৰ ব্যৰ্থতা, আলফা আলোচনাৰ ব্যৰ্থতাৰ পাছত স্বাভাৱিকতে উত্থাপন হৈছে এনে অনেক প্ৰশ্নৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।